আয়ুষ্মান কাৰ্ডৰ এ চি ডবল চি লিষ্টখন আপোনালোকে কেনেকৈ ডাউনলোড কৰিব নতুনকৈ প্ৰকাশ পালে আয়ুষ্মান কাৰ্ডৰ ভিলেজ এ চি ডবল চি লিষ্ট সেয়েহে এইখন ডাউনলোড কৰাৰ কাৰণে আপোনালোকৰ প্ৰথমতে এইখন পেজত আহিব লাগিব এইখন পেজত আপোনালোকে কেনেকুৱা আহিব আপোনালোকৰ সুবিধাৰ্থে ডেছক্ৰিপশ্যন বক্সত লিংক দি থৈছোঁ সেইখন লিংকত ক্লিক কৰি দিলে আপোনালোকে এইখন পেজত আহি পাৰিব অথবা আপোনালোকে মোবাইল ফোনৰ পৰা যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰি আপোনালোকে ছাৰ্চ কৰি দিব ডাব্লিউ ডাব্লিউ ডট পি এম জে ৱাই ডট জি অ' বি ডট ইন জাষ্ট এইখিনি লিখি ছাৰ্চ কৰি দিব ছাৰ্চ কৰি দিয়াৰ লগে লগে দেখুৱাব আপোনালোকৰ ওচৰত পেজখন এনেকুৱা হৈ আহি যাব এতিয়া আপোনাক দেখুৱাব ওপৰত থ্ৰি ডট থ্ৰী ড'ডত ক্লিক কৰি দিব দি দিয়াৰ পিছত তলতে স্কুল অন কৰি দেখুৱাব ইয়াত আমাৰ ডেস্কটপ ছাইট প্ৰথমতে ডেক্সটপ চাইটত ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ লগে লগে পেজখন আপোনালোকৰ ওচৰত ডেস্কটপ বৰ্ডত অ'পন হৈ যাব এতিয়া আপোনাক দেখুৱাব ইয়াতে লেফ্ট চাইডত থ্ৰী লাইন দেখা পাইছে আপোনালোকে থ্ৰী লাইনত ক্লিক কৰি দিব অলপমান জুম কৰিব জুম কৰাৰ পিছত দেখুৱাব ইয়াতে থ্ৰী লাইন মেনু ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ পিছত এনেকুৱাকৈ আপোনালোকৰ পৰ্টেলটো অ'পেন হৈ যাব এতিয়া দেখিব তলত ইয়াতে প'ৰ্টেলছ প'ৰ্টেলছৰ তলত ইয়াতে চাব আপোনালোকে কেইটামান অপশ্যন দেখা পাইছে ইয়াৰ পৰা দেখুৱাব আপোনালোকে ইয়াতে ভিলেজ লেভেল এ আই চি ডাবল চি ডাটা আপোনালোকে ইয়াতে ক্লিক কৰি দিব ডিয়াৰ ভিঅ ভিডিঅ'খনৰ মূল কথালৈ যোৱাৰ আগতে আপোনালোকৰ ওচৰত এটা নতুন ৰিকুৱেষ্ট যদি আপোনালোকে এতিয়ালৈকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেক্ষেত্ৰত এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেল ভিডিঅ' পাবলৈ হ'লে মোৰ এই চেনেলটো তলৰ পৰা ছাবস্ক্ৰাইব কৰি তাৰ কাষত থকা বেলেকটো প্ৰেছ কৰি ৰাখিব আৰু যদিহে অলৰেডি ছাবস্ক্ৰাইব কৰি ৰাখিছে তেনেক্ষেত্ৰত আপোনাক বহুত বহুত ধন্যবাদ তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ এতিয়া দেখুৱাব আপোনালোকৰ ওচৰত পেজটো এনেকুৱাকৈ ওলাই আহি যাব ইয়াতে দেখুৱাব আপ কে আয়ুস্মান ইয়াতে মোবাইল নম্বৰটো এণ্টাৰ কৰি দিব দি দিয়াৰ পিছত দেখাব ইয়াতে গেট অ' টি পি গেট অ' টি পিত ক্লিক কৰি দিব গেট অ' টি পিত ক্লিক কৰি দি দিয়াৰ লগে লগে আপোনালোকৰ যিখন মোবাইল নম্বৰটো দিছিল সেইখন ফোনত এখন অ' টি পি আহি যাব আপোনালোকৰ অ' টি পিখন এণ্টাৰ কৰি দিব লাগিব দেখাব অলৰেডি মোৰ মোবাইলত অ' টি পিখন আহি গৈছে আপোনালোকে তলত স্কুল অন কৰিব দেখাব ইয়াত আপোনাৰ অ' টি পি কণ এণ্টাৰ কৰি দিব আপোনালোকৰ যিখন ইয়াতে কাটি দিব কাটি দিয়াৰ পিছত ইয়াত আপোনালোকে কেপচা চৈ গৈছে কেপচাখন আপোনালোকে ইয়াতে ক্লিক কৰি দি দিয়াৰ লগে লগে প্ৰচেছিং লোৱাৰ পিছত এতিয়া দেখুৱাব পেচখন আপোনালোকৰ ওচৰত এনেকুৱা হৈ যাব জাষ্ট ইয়াত আপোনালোকে এইখন ক্ৰছ কৰি দিব ক্ৰছ কৰি দি দিয়াৰ পিছত দেখুৱাব ইয়াত আপোনালোকৰ ওচৰত অলপ ল'ডিং ল'ব এতিয়া মানে দেখাব ইয়াত ডাউনলোড ৰিপৰ্ট ৰিপৰ্টখন ডাউনলোড কৰাৰ কাৰণে দেখুৱাব ইয়াতে ষ্টেট আপোনালোকৰ যিখন ষ্টেট ষ্টেটখন ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব লৈ লোৱাৰ পিছত দেখুৱাব ইয়াতে ডিষ্ট্ৰিক্ট আপোনালোকৰ যিখন ডিষ্ট্ৰিক্ট সেইখন ডিষ্ট্ৰিক্টোৱে ইয়াৰ পৰা আপোনালোকে চিলেক্ট কৰি ল'ব লৈ লোৱাৰ পিছত তলত দেখুৱাব ইয়াত আপোনালোকৰ ব্লক টাই ইয়াৰ পৰা দেখা পাব আপোনালোকৰ ব্লগ নে ইউ এল বি যদি আপোনালোকৰ ব্লক তেনেক্ষেত্ৰত ইয়াতে ইয়াৰ পৰা আপোনালোকৰ ব্লকটো ল'ব আৰু যদি আপোনালোকৰ ইউ এল বি হয় তেনেক্ষেত্ৰত কিন্তু আপোনালোকে এইখন যিহেতু আপোনালোকে ভিলেজত বাস কৰে সেয়ে আপোনালোকৰ ব্লকহে থাকিব ব্লকটো ৰাখিব ৰখাৰ পিছত দেখাব ইয়াতে ব্লক নেম ইয়াৰ পৰা যদি আপোনাৰ ওপৰত ব্লকটো চিলেক্ট কৰিছে তেনেহ'লে ইয়াৰ পৰা আপোনাৰ ব্লক নেমটো দিব লাগিব আৰু যদি ইউ এল বি টো চিলেক্ট কৰিছে তেনেহ'লে আপুনি ইউ এল বি নেমটো দিব লাগিব চ' ইয়াৰ পৰা মই ব্লকটো মই চিলেক্ট কৰি লৈ লৈছোঁ লৈ লোৱাৰ পিছত দেখাব ইয়াতে ভিলেজ ইয়াৰ পৰা আপোনালোকৰ যিখন ভিলেজ সেইখন ভিলেজটো ইয়াৰ পৰা চিলেক্ট কৰি ল'ব ডিয়াৰ ভিউৰ্ছ এনকুৱাই কৰি কিন্তু আপোনালোকে ভালদৰে চিলেক্ট কৰি ল'ব লৈ লোৱাৰ পিছত তলতে স্কুলখন কৰি দেখাব ইয়াতে চাৰ্ছ আপোনালোকে চাৰ্চ বাৰ্তত ক্লিক কৰি দিব ক্লিক কৰি দি দিয়াৰ লগে লগে অলপ সময় ৱেইট কৰিব ৱেইট কৰাৰ পিছত আপোনালোকৰ ওচৰত সম্পূৰ্ণ লিষ্টখন ওলাই আহি যাব এনেকুৱাকৈ দেখা পাব ইয়াত আপোনালোকে চিৰিয়েল নম্বৰখন দিয়াই থাকিব তাৰপিছত দেখুৱাব ইয়াতে মণ্ডল বাই মিউনিচিপালিটি নেম ইয়াতে ভিলেজ বাই ৱাৰ্ড নেম তাৰপিছত দেখাব ইয়াতে ডাউনলোড তলত দেখাব ইয়াতে পি ডি এফ বুলি দেখুৱাইছে ইয়াতে আপোনাৰ পি ডি এফত ক্লিক কৰি দিব যেতিয়া আপোনালোকে পি ডি এফত ক্লিক কৰি দিব দি দিয়াৰ পিছত দেখাব ইয়াতে ডাউনলোড বুলি অপশ্যনটো আহি গৈছে আপোনালোকে ডাউনলোডত ক্লিক কৰি দিব ডাউনলোডত ক্লিক কৰি দি দিয়াৰ লগে লগে অলপ সময় ৱেইট কৰিব আপোনালোকৰ ওচৰত পি ডি এফখন এনেকুৱাকৈ ডাউনলোড হৈ যাব এতিয়া আপোনালোকে এইখন লিষ্টত চাবলৈ চাব এইখন লিষ্ট হ'ল আপোনালোকৰ আঠৰ তাৰিখ চাৰি মাহ দুহেজাৰ বাইছত লঞ্চ কৰা হৈছে যদি আপোনালোকে এইখন লিষ্টত নাম থাকে তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে নতুনকৈ আয়ুস্মান কাৰ্ডটো লাভ কৰিব পাৰিব আৰু যিসকল ব্যক্তিৰ আয়ুষ্মান কাৰ্ডটো নাই সেয়া কৰি কিন্তু বৰ্তমান নতুনকৈ আবেদন কৰিব পাৰিব তাৰ কাৰণে কিন্তু আপোনালোকৰ আয়ুষ্মান আইডি ল'ব লাগিব যদি আপোনালোকে এতিয়ালৈকে আয়ুস্মান আইডিটো লোৱা নাই তেনেক্ষেত্ৰত কেনেকৈ ল'ব আপোনালোকৰ সুবিধাৰ্থে ভিডিঅ' বনাই ৰাখিছোঁ এইখন ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত সেইখন ভিডিঅ'ৰ লিংকটো দি থ'ম আপোনালোকে সেইখন ভিডিঅ'টো চাই আপোনালোকে অতি সোনকালে আপোনালোকৰ আয়ুষ্মান কাৰ্ডৰ আইডিটো বনাই আপোনালোকে কিন্তু অতি সোনকালে ঘৰটো বহি নতুনকৈ আয়ুস্মান কাৰ্ডটো বনাই ৰাখিব পাৰিব ডেৰ ভিয়াৰ্ছ আজিৰ মূল ভিডিঅ'খন এইখিনিয়ে আছিল যদি আপোনাৰ ভিডিঅ'খন হেল্প হ'ল তেনেক্ষেত্ৰত আপোনালোকৰ বন্ধু বান্ধৱীসকলক বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব ছ' থেংক ইউ ফৰ ৱাটিং মাই ফুল ভিডিঅ'